কি ক'ব, এই ক'বলগীয়া আপোনাৰ দেখিছে পথটো যি বিধ্বস্ত অৱস্থা, গাভৰুৰ পৰা মাছখোৱা সংযোগী পথটো, আৰু এইটো যেতিয়া পথ নিৰ্মাণ নতুনকৈ কৰিছিলে পি ডব্লিউ ডিয়ে, তেতিয়া সৰু বৰ পুলখিনি তেওঁলোকে মেৰামতি কৰিব লাগিছিলে। সেই তেতিয়াৰে অৱস্থা এইটো দুৰৱস্থা, এইখন বহুত পুৰণি ব্ৰিটিছ টাইমৰ দলং, কিন্তু পি ডব্লিউ গাফিলতিত আজি এই অৱস্থা। মাজতো আমি যেতিয়া অলপ ঘৰাখনীয়া হৈছিলে আমি আপত্তি কৰিছিলোঁ, তেওঁলোকে আহি চালে জোখ মাপ কি কৰিলে আৰু তাৰপাছত শুই থকাহে দেখি পাইছোঁ। আজি এই বিধ্বস্ত অৱস্থা দেখিছে, পুলটো পৰি একেবাৰে সংযোগ বিচ্ছিন্ন হৈ গ'ল। এই গাভৰু বাগিচাৰ ৰাইজ গোটেই আলিগাঁও কোঁৱৰগাঁও নাঙিজান মাছখোৱা সংযোগী পথ, এইটো আজি বহুত মানুহৰ মানে কষ্টৰ সন্মুখীন হৈছে। এতিয়া আপোনালোকে দেখিছে মানুহ আহিছে আকৌ বেক হৈ যাবলগীয়া হৈছে, কিমান পাক এতিয়া দুদূৰালি ঘূৰি আহিব লাগিব, সেইখিনি গুৰুত্ব নিদিয়া কাৰণে আজি পি ডব্লিউ ডি গাফিলতিৰে এইটো অৱস্থা, দুৰ্নীতি যিটো দেখা পাইছে আপোনালোকে, আৰু আমি কেইবাবাৰ কোৱা স্বত্তেও আজি এই অৱস্থা। আজি বাগানৰো বিধ্বস্ত হৈ পৰিলে, তেওঁলোকৰ চাপা টনা নিয়া এইটো মুখ্য পথ আছিলে আমাৰ বাগিচাৰ। আজি আমাৰ হস্পিটেলৰ পৰা এম্বুলেঞ্চটো ওলাই যাবলৈ ৰোড নাই, কোন কোনফালৰ পৰা ওলাই যাব, ইমাৰ্জেঞ্চি বেমাৰী এটা হ'লে আমি বিপদত পৰি যাম, তাৰ দায়িত্ব কোনে ল'ব? ৰাস্তাটো বনোতেই কোনো গুৰুত্ব নিদিলে ভালকৈ, আজি সেইকাৰণে আমি এই বিপদৰ সন্মুখীন হ'বলগীয়া হ'ল।